কেইদিনমান আগত মই নৰ্থ লখিমপুৰ গৈছিলোঁ আৰু নৰ্থ লখিমপুৰ যাওঁতে এটা ঘটনা শুনা পাইছিলোঁ আৰু ঘটনাটো হ'ল যে এজন ল'ৰাক পুলিচ ষ্টেচনত পিটি পিটি মাৰি পেলাইছিলে কথাটো কিমান সঁচা কিমান মিছা মই নাজানো কিন্তু ঘটনাটো মই শুনাহে পাইছিলোঁ কিন্তু তেওঁক যে পুলিচ ষ্টেচনত আনিছিলে পুলিচ ষ্টেশ্যনত অনা কাৰণটো হ'ল তেওঁ চুৰি মোবাইল কিনিছিলে সেইকাৰণে আজি মই আপোনালোকক শিকাম যদি আপোনালোকে ছেকেণ্ড হেণ্ড মোবাইল কিনে সেই ছেকেণ্ড হেণ্ড মোবাইলটো চুৰি হয় নে নহয় আপোনালোকে কেনেকৈ গম পাব আৰু গম পোৱা এটা মই উপায় দি আছোঁ যে যেতিয়াই আপুনি এটা মোবাইল কিনিব যাব সেই মোবাইলটোত এটা নম্বৰ ডাইল কৰিব আৰু সেই নম্বৰটো হ'ল ষ্টাৰ হেচ জিৰ' ছিক্স হেছ যেতিয়া আপুনি সেই ছেকেণ্ড হেণ্ড মোবাইলটোত ষ্টাৰ হেচ জিৰ' ছিক্স হেচ মাৰিব তাৰপাছত তাতে আপোনাৰ আই এম ই আই নম্বৰটো ওলাই যাব তাৰপাছত সেই আই এম ই আই নাম্বাৰটো লৈ পেলাই আপোনালোকে গুগলত মাৰিব লাগিব আই এম ই আই ইনফ বুলি তাৰপাছত তাতে আপোনালোকে ট্ৰেকিং নাম্বাৰটো দিব পাৰিব সেই আই এম ই আই নাম্বাৰটো আপুনি তাত দিব পাৰিব যেতিয়া আপুনি সেই তাতে সেই আই এম ই আই নাম্বাৰটো দি দিব ঢালি দিব তাৰপাছত তাতে আপুনি গম পায় যে সেই মোবাইলটো চুৰি হয়নে নহয় যদি চুৰি হয় তাতে ব্লেক লিষ্টেড বুলি আহিব আৰু যদি ব্লেক লিষ্টেড বুলি আহে তেন্তে আপুনি সেই ছেকেণ্ড হেণ্ড মোবাইলটো নিকিনিব আৰু ডাইৰেক্ট পুলিচ ষ্টেচনত জনাব যিসকলে ছেকেণ্ড হেণ্ড মোবাইল কিনা বেচা কৰে তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো বেছি জৰুৰী হ'ব সকলোৱে শ্বেয়াৰ কৰি দিব জয়